এশিয়ান গেমছত লাভলীনাই আজুৰিলে ৰূপ। ভাল খবৰ অসমৰ বাবে। আৰু স্বাভাৱিকতে লাভলীনাক লৈ আমি সদায় গৌৰৱান্বিত বোধ কৰোঁ আৰু এইবাৰো লাভলীনাই আমাক বিমুখ নকৰিলে। এশিয়ান গেমছত ধাৰাবাহিকভাৱে লাভলীনাই সুন্দৰ প্ৰদৰ্শন সকলোৰে সন্মুখত দাঙি ধৰিছিল। ফাইনেলত তেওঁ আহি উপনীত হ'ল আৰু স্বাভাৱিকতে ফাইনেলত তেওঁ অতি উৎকৃষ্ট প্ৰদৰ্শন আগবঢ়ালে। কিন্তু দুৰ্ভাগ্যৰ বিষয়, তেওঁ সোণৰ পদক নাপালে, তাৰ বিপৰীতে ৰূপৰ পদক আজুৰি আনিবলৈ সক্ষম হ'ল। আৰু ৰূপৰ পদক পালেও তেওঁ আগন্তুক দিনৰ অলিম্পিকত অংশগ্ৰহণ কৰিব পাৰিব আৰু ৰূপৰ পদক পোৱাটো গৌৰৱৰ বিষয়, কাৰণ লাভলীনাই এখন খেলতো থমকি ৰোৱা নাই, প্ৰত্যেকখন খেলতেই ধাৰাবাহিকভাৱে বহুকেইটা পদক আজুৰি আনি আছে। ইয়াৰ আগতে তেওঁ কমনৱেলথ গেমছত সোণৰ পদক পাইছিল, তাৰপাছত এতিয়া এছিয়ান গেমছৰ ৰূপৰ পদক পালে। আকৌ আগন্তুক দিনত অলিম্পিকত কিবা এটা পদক পাব সেইটো আশা কৰিছোঁ, কাৰণ বিগত সময়ত অলিম্পিকত তেওঁ ব্ৰঞ্জৰ পদক অৰ্জন কৰিছিল। ব্ৰঞ্জ, সোণ, ৰূপ এনেধৰণে পদক আজুৰি আনিয়ে আছে, সেইবাবেই লাভলীনাক লৈ আকৌ এবাৰ আমি গৌৰৱান্বিত। मैंने सोचा था कि मुझे अपना 100% देना है और रिजल्ट के बारे में मैंने इतना नहीं सोचा था, क्योंकि मैं अगर 100% दे पाऊंगी तो सब अच्छा ही होगा। लेकिन जैसे कि मेरा फाइट में भी मैंने पहला राउंड सोचा था कि मेरे तरफ आया है, लेकिन स्कोर 3-2 का उसकी तरफ गया था। तो उसके बाद सेकेंड राउंड में मेरा एक पॉइंट कट हुआ, तो उस वजह से तो वो राउंड जीतना मेरे लिए डिफ़िकल्ट हो गया था। सिर्फ 2 ही वेट पेरिस के लिए क्वालिफाई किया है, तो मुझे फाइनल पहुँचना ही था, तो यहाँ पर मैं पेरिस का टिकट ले पाई, उसकी वजह से भी मैं खुश हूँ। ज़रूर इस बार कोशिश रहेगा कि मैं अपने मेडल का कलर चेंज करूँ, और अभी टाइम है थोड़ा सा, पहला क्वालिफिकेशन में क्वालिफाई हो पाई ये भी मेरे लिए बहुत बड़ी बात है। मैं अपना 100% देने की कोशिश करूँगी। आज जी खेल आई खेल चीनों खेल विरुद्ध चीनों खेलो ली क्यान और चीनों एगी ली क्यनर विरुदे परास्त हो लाफेना। উল্লেখযোগ্য যে এইগৰাকী লি কিয়ানকে এটা সময়ত কমল ডুৱেল গেমছত পৰাস্ত কৰিছিল। যিহেতু খেলত হাৰা জিকা থাকেই, কেতিয়াবা জিকিব কেতিয়াবা হাৰিব, তাত বিমুখ হ'বলগীয়া নাই। কিন্তু ৰূপৰ পদক আজুৰি আনিছে, সেইটো আমাৰ বাবে গৌৰৱৰ বিষয়। আৰু লাভলীনাই ৰূপৰ পদক আজুৰি অনাৰ পাছতেই তেওঁ গৃহ জিলাত ব্যাপক আনন্দমুখৰ পৰিৱেশ, ঢোল বজাই আনন্দ কৰিলে ৰাজপথত সকলোৱে। সমান্তৰালভাৱে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়েও শুভেচ্ছা জনাইছে লাভলীনাক, যিহেতু লাভলীনা আৰক্ষী অধীক্ষকৰ পদত অধিষ্ঠিত হৈ আছে, উপ আৰক্ষী অধীক্ষকৰ পদত। আৰু সেই উপ আৰক্ষী অধীক্ষকগৰাকীয়ে পদক আজুৰি অনাটো বৰ এটা শুভ বাৰ্তা বুলি উল্লেখ কৰিছে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানে। তেওঁ কৈছে যে লাভলীনাক আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ, এতিয়া আমি সুশৰীৰে ফিজিকেলি চিলভাৰ মেডেলটো দেখা পাম, সেইটো আমাৰ বাবে গৌৰৱৰ বিষয়। এই কথা উল্লেখ কৰিছে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে। I am very happy as a DGP of state police. Mur karne yaad ke besi aur garbar bikhay ki hobo je amar agent ni DSP amar bhabe eta silver medal ani se khub besi 8 din 10 din pisot amar mesot ahibo amiyo silver medal dekhibole pam. Amar DSP na hole to ami Asian Games or silver medal dekhibole na pao, etia mane kam se kam physically dekhibole pam. We are all very happy about this. Tekhe to khubichhau disu aur aakha korisu je next olympics ot তেখেতে ইয়াতকৈ আৰু ভাল মেডেল পাওক। মুঠতে লাভলীনাক লৈ আমি অত্যন্ত সুখী। আগন্তুক দিনত লাভলীনাই এনেধৰণৰ সফলতা আনি থাকক, সেয়াই আমি কামনা কৰিছোঁ।